জীৱনৰ বিয়লি বেলাত অসহনীয় বেদনাত দগ্ধ এগৰাকী মাতৃৰ যন্ত্ৰণা। শিৱসাগৰৰ ন মাটি কাটনিপাৰ সত্ৰৰ প্ৰয়াত সত্ৰাধিকাৰ ভোলানাথ মহন্তৰ পত্নী 85 বছৰীয়া মাইকন মহন্তই পুত্ৰবধূৰ মানসিক অত্যাচাৰ সহ্য কৰিব নোৱাৰি স্বামীৰ হেঁপাহৰ ঘৰখন এৰি আহি গুৱাহাটীত আশ্ৰয় ল'বলগীয়া হৈছে। 6গৰাকী সন্তানক জন্ম দি সুশিক্ষাৰে শিক্ষিত কৰি ডাঙৰ দীঘল কৰা এগৰাকী মাতৃৰ মমতাই এতিয়া অনুশোচনাত দগ্ধ হৈ কান্দিছে। বোৱাৰীয়ে চকুলেও নাচায়, সেইখন ঘৰতে সোমাই থাকোঁ আৰু চাহ এটা বাকি পেলাই এটাই সবাই খাই মোক নকৰে। মাতহি যাওঁ, ওলাই যাওঁ ঘৰৰ পৰা, ওলাই গৈ পেলাই কাৰোবাৰ ঘৰত কেতিয়াবা খাওঁ, কেতিয়াবা নাখাওঁৱে, এনেকৈ থাকোঁ আৰু। ভাতো সেইভাগে গোটেইবোৰ খাব, খাই পেলাই চব দৰ্জা চৰ্জা ধুই পখালি দৰ্জা চৰ্জা মাৰি শুই থাকিবগৈ। ডাঙৰ পুত্ৰ ৰঞ্জিত মহন্ত আৰু সৰু পুত্ৰ ঋতুমণি মহন্ত দুয়োজনেই অসম আৰক্ষীত কৰ্মৰত। অকথ্য মানসিক নিৰ্যাতন চলাই পুত্ৰবধুৱে। জ্বৰ নৰিয়াত পৰি থকা মাতৃয়ে কান্দি কান্দি সহায় বিচাৰিলেও পুত্ৰবধুৰ পৰা পায় কেৱল লাঞ্ছনা গঞ্জনা। মই নিজৰ খোজকাঢ়ি পেলাই নিজৰ গাটো ধুবগৈ নোৱাৰিম, এনেকুৱা হ'ল অৱস্থা। হ'লত ফোন কৰিবলৈ নাই নহয়, কোনো নিদিয়ে ফোন, ভয় কৰে এইবোৰে দিবলৈ কৈ ফোন কৰিবলৈ। তাৰপৰা গৈ পেলাই হেৰিয়াত কৰিলোঁগৈ, কৰিলতে এইক মাতিলোঁ, মোক লৈ যাহি, নহ'লে মই ইয়াত থাকিলে মৰিম আৰু। পুত্ৰবধুৰ ওচৰত আহাৰ বিচাৰি গ'লে শৌচাগাৰ পৰিষ্কাৰ কৰাৰ দৰে কৰ্ম কৰিবলৈ অকথ্য ভাষাৰে গঞ্জনা কৰি নিৰ্দেশ দিয়ে পুত্ৰবধুৱে। পুত্ৰবধুৰ মানসিক অত্যাচাৰ সহিব নোৱাৰি ত্যাগ কৰিলে স্বামীৰ ঘৰখন তেওঁৰ হেঁপাহৰ ন মাটি কাটনিপাৰ সত্ৰৰ চৌহদ। ইয়াতে থাকিম আৰু, ক'লে যাম ন, আৰু ক'লে যামনো, আৰু তাহাঁতি গ'লেও এতিয়া লঠিয়াব হয় আৰু, নাযাওঁ, যাবলৈ ৰাস্তা নাই আৰু, দেই নাই আৰু। আৰু উপায় নাপায়, কিবা প্ৰকাৰে গুৱাহাটীত থকা কন্যাক খবৰ দি এতিয়া আহিল গুৱাহাটীলৈ। প্ৰণামকে ধৰি ৰাজ্য চৰকাৰে দিয়া বিভিন্ন আঁচনিত পুত্ৰবধুৰ বিষয়ে অভিযোগো দাখিল কৰিছে মাইকন মহন্তই। কিন্তু মাতৃৰ মমতাই অনন্য। ইমান অকথ্য নিৰ্যাতনৰ পাছতো পুত্ৰহঁতৰ চাকৰি যোৱাটো নিবিচাৰে মাইকন মহন্তই। চাকৰিৰ পৰা বৰ্খাস্ত কৰিব নালাগে, মাত্ৰ বৃদ্ধ বয়সত মোক অকণমান চোৱা চিতা কৰিবলৈ খৰচ দিব লাগে। মই তাহাঁতৰ চাকৰিটো আঁতৰাবলৈ বিচৰা নাই মই, আৰু তাহাঁতৰ ভাগৰ যদি মোক কিবা এটা দিয়ে সেইটো মই সন্তোষ হওঁ। আমিও কৰিছোঁ, এতিয়া বৰ্তমান চিঠি গৈ অফিচত পোৱাগৈ নাই, আমি আজি দুদিন হৈছে পঠিওৱা, বৰ্তমান পোৱাগৈ নাই, হয়তো পাবগৈ দুইদিন, কালি পৰহি, আজিকালিৰ ভিতৰতে আমি সেইখিনি ব্যৱস্থা কৰিছোঁ। প্ৰণাম হেৰি কমিশ্যনৰ যিটো আঁচনি, সেইটো এইগৰাকী আইতাই ন্যায় পাওক আমাৰো এয়াই কামনা। প্ৰাৰ্থপ্ৰতিম ঠাকুৰীয়া, নিউজ লাইভ, গুৱাহাটী।